हेलो फ्रेंड्स আপোনালোক সকলোকে মোৰ চেনেল পাকঘৰ জ্যোতিলৈ স্বাগতম জনাইছো আশা কৰো আপোনালোক সকলো ভালে আছে আজি মোৰ ৰেচিপি কিটা কি হয় মই আপোনালোকক অতি সোনকালে জনাই আছো কিন্তু তাৰ আগতে মই আজি এই ভিডিওটোৰ জৰিয়তে আপোনালোকক কেইটামান গুৰুত্বপূৰ্ণ কথা ক'বলৈ ওলাইছো বৰ্তমান এতিয়া অসমখনত কি হৈ আছে আমি সকলোৱে জানো এফালে বহুত বেছিকৈ বানপানী হৈছে আৰু আনফালে কৰোনা বা কোভিড-19 দিনক দিনে বাঢ়িবলৈ আৰম্ভ কৰিছে কেইদিনমানৰ আগলৈকে কোভিড পজিটিভ ইমানকৈ ওলোৱা নাছিলে কিন্তু এতিয়া সঘনাই বহুত বেছিকৈ ওলাবলৈ লৈছে বিশেষকৈ গুৱাহাটী যোৰহাট তিনিচুকীয়া এইবোৰ জায়গাত বেছিকৈ ওলাবলৈ লৈছে সেই কাৰণে মই আজি এই ভিডিওটোৰ জৰিয়তে আমি কেনে ধৰণেৰে সেই বেমাৰটোৰ পৰা বাচিব পাৰো দুটামান কথা মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছো এতিয়াৰ পৰাই যদি আমি সাৱধান নহওঁ আমিও বহুত বিপদৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে সেই কাৰণে আপোনালোক সকলোকে মই অনুৰোধ জনাইছো এতিয়াৰ পৰাই বহুত সাৱধান হওক কাৰণ বেমাৰটো হোৱালৈকে আমি ৰখি থাকি লাভ নাই আমি কিয়নো নিজে নিজৰ কেয়াৰটো আগতে লওঁ যাতে বেমাৰটোৱে আমাক কোনো ধৰণে আক্ৰমণ কৰিব নোৱাৰে এতিয়া কথা হ'ল আমি কেনে ধৰণেৰে বেমাৰটোৰ পৰা হাত সাৰি থাকিব পাৰো যোনখিনি আমি প্ৰিকশ্যন ল'ব লাগে সেইখিনি আমি সকলোৱে জানো যেনে ঘনে ঘনে হাত ধুব লাগে চেনিটাইজ কৰিব লাগে বাহিৰলৈ ওলাই গ'লে মাস্ক পিন্ধিব লাগে আৰু বহুত বেছি দৰকাৰী কাম নহ'লে বাহিৰলৈ ওলাই নাযাব আৰু যিসকল বয়সস্থ লোক আছে তেওঁলোকেতো একেবাৰে নাযাব কাৰণ বয়সস্থ মানুহ বাহিৰলৈ ওলাই গ'লে সংক্ৰমণ হোৱাৰ ভয়টো বেছি হৈ থাকে এতিয়া কথা হ'ল আমি ভাবো যে আমি ঘৰৰ ভিতৰতে আছো ক'তো ওলাই যোৱা নাই সুৰক্ষিত হৈ আছো ঘৰত একো কৰিব নালাগে তেনে কথা নহয় বহুত মানুহ ইনফেক্টেড হৈছে ঘৰত থাকিও কাৰণ কিছুমান মানুহে কি কৰে দোকানৰ পৰা বস্তুবোৰ আনে আৰু নুধুৱাকে চেনিটাইজ নকৰাকে সেই বস্তুবোৰ ব্যৱহাৰ কৰিবলৈ লয় যে বজাৰৰ পৰা যিখিনি বস্তু আনে ফলমূল শাক-পাচলি সেইখিনি প্ৰথমতে ধুই ল'ব পাৰিলে ঘৰৰ বাহিৰতে ধুই ঘৰৰ ভিতৰত সোমাব যদি সেই ব্যৱস্থা নাই ঘৰৰ ভিতৰলৈ অনাৰ পিছত সেইখিনি ভালদৰে ধুই ল'ব যোনবিলাক পেকেটত আহে বস্তু সেই পেকেটবোৰ ধুই ল'ব আৰু যোনবিলাক পলিথিনত পেক কৰি দিয়ে পলিথিনৰ পৰা বস্তুখিনি লগে লগে উলিয়াই যেনে কেতিয়াবা দালি বুট সেইবোৰ কিনিলে পলিথিনত ভৰাই দিয়ে পলিথিনৰ পৰা উলিয়াই আপুনি পলিথিনটো পেলাই দিব তাৰ পিছত লগে লগে আপোনাৰ হাতখন ধুব বা চেনিটাইজ কৰি ল'ব আৰু এটা কথা বজাৰলৈ যোনখিনি কাপোৰ আপোনালোকে পিন্ধি যায় যোনখন মাস্ক পিন্ধি যায় সেইখন আৰু সেকেন্ড টাইম নুধুৱাকে ব্যৱহাৰ নকৰিব সেইখিনি কাপোৰ আহি লগে লগে ধুব আৰু তাৰ পিছত গা ধুব লাগে বুলি সেইটো আমি সকলোৱে জানো যোনখিনি বস্তু আপুনি বজাৰ কৰি আনে সেইখিনি পাৰিলে এদিন বা দুদিন মুকলি জেগাত ৰাখিব তাৰ পিছত বস্তুখিনি সামৰিব আৰু যদি আপোনালোকে ভাবিছে যে মইনো এইবোৰ কথা কিয় কৈ আছো সকলোৱে জানি সেইটো কথা নহয় বহুত লোক আছে সেইটো কথা নাজানে এতিয়া কথা হ'ল আমি আমাৰ শৰীৰটো ভিতৰৰ পৰা কেনেদৰে শক্তিশালী কৰিব পাৰো যাতে বেমাৰটোৱে আমাক সহজতে আক্ৰমণ কৰিব নোৱাৰে ইয়াৰ এটাই উপায় আছে আপোনালোকৰ ইমিউনিটি সিস্টেম যোনটো হয় হেতু শক্তিশালী কৰিব লাগিব আৰু ইমিউনিটি সিস্টেম শক্তিশালী কৰাৰ কেইটামান খাদ্য আছে ৰেচিপি আছে সেইকেইটা মই আজি আপোনালোকক জনাম অতি সোনকালে তাৰ আগতে মই আৰু এটা কথা আপোনালোকক জনাই দিওঁ ৰাতিপুৱা শুই উঠিয়ে ডাঙৰ সৰু সকলোৱে মিনিমাম আধা ঘণ্টা সময় এক্সাৰসাইজ কৰক তাৰ পিছত গৰম পানী খাওক অকল হেতু সময় বুলিয়ে নহয় দিনটোৰ যিমান সময় আপোনালোকে পানী খায় গৰম পানী খাব কুহুমীয়া পানী খাব তাৰ পিছতে আৰু এটা খাদ্য হ'ল ভিটামিন সি যোনবোৰ খাদ্যত বহুত বেছি পৰিমাণে ভিটামিন সি থাকে সেইবোৰ খাদ্য খাবলৈ আৰম্ভ কৰক কেইটামান ভিটামিন সি বেছি পৰিমাণে থকা খাদ্য হ'ল মধুৰিআম তাৰ পিছতে কমলাত থাকে নেমু টেঙাত থাকে ব্ৰকলিত থাকে বন্ধাকবিত থাকে তাৰ পিছতে থাকে যোনটো আমাৰ কেপচিকাম ৰঙা ৰঙৰ আৰু হালধীয়া ৰঙৰ কেপচিকামটোত বেছি পৰিমাণে ভিটামিন সি থাকে আৰু নেমু এতিয়া পায়ে বজাৰত কিনিবলৈ নেমু বেছি পৰিমাণে খাওক আৰু নেমু পানী খাওক ডেইলি সেইটো খুব ভাল শৰীৰৰ কাৰণে স্বাস্থ্যৰ কাৰণে আপোনালোকে এতিয়া যদি ভাবিছে যে মইতো ডক্টৰ নহয় এইবোৰ কথা মই কেনেকৈ জানো এইবোৰ কথা মই সম্পূৰ্ণ ষ্টাডি কৰি পেলাই আপোনালোকক ক'বলৈ ওলাইছোঁ আজি কি খালে ভাল কি খালে বেয়া ডক্টৰসকলে কিছুমান কথা কৈছে অলৰেডি সেইখিনি কথা শুনিছোঁ সেইকাৰণে মই আজি এই ভিডিঅ'টোত আপোনালোকক সেইখিনি কথা জনাইছোঁ তাৰোপৰি আজি মই বহুত ভাল তিনিটা ৰেচিপি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ সেইকেইটা আপোনালোকে কাঢ়া বুলি ক'ব পাৰে যোনটো আমি খাওঁ কাহ চৰ্দি লাগিলে বহুতে খায় সেই কাঢ়াটোৰে মই তিনিটা ৰেচিপি আজি আপোনালোকৰ আগলৈ লৈ আনিম কেনেকৈ খাব লাগে সেইকেইটা খাবলৈ আৰম্ভ কৰক এতিয়া বতৰ সলনি হৈছে বানপানী হৈছে বৰষুণ হৈছে এই ৰেচিপিকেইটা কি হয় আৰু কেনেদৰে বনায় মই অতি সোনকালে আপোনালোকক ক'ম
তাৰ আগতে এবাৰ মই আপোনালোকক কৈ দিওঁ যে যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ এবাৰ ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে মোৰ ভিডিঅ'বোৰ লাইক আৰু শ্বেয়াৰ কৰিব কাৰণ আপোনালোকে যদি শ্বেয়াৰ কৰে তেন্তে কোনোবা নহয় কোনোবা নজনা মানুহে এই ভিডিঅ'বোৰ চাব পাৰিব আৰু কিছুমান নজনা কথা জানিব পাৰিব দেৰি নকৰোঁ তেন্তে আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ